নগাঁও মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদক আছু নেতা কীৰ্তি কুমাৰ বৰাৰ এনকাউণ্টাৰ লৈ বৰ্তমান সমগ্ৰ অসমত তোলপাৰ হৈ আছে। আৰু এনকাউণ্টাৰ বিষয়টো অতি এটা বিতৰ্কিত বিষয়। প্ৰথম যেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াসকলক লৈ এখন সভাত তেখেতে এইটো পৰোক্ষভাৱে অসম আৰক্ষীক কৰ্তৃত্ব দিছিল এনকাউণ্টাৰ কৰাৰ কাৰণে, তাৰ পিছত যেতিয়া অসমত এনকাউণ্টাৰ আৰম্ভ হ'ল, সৰ্বপ্ৰথম অসম বিধানসভাত একমাত্ৰ ময়ে তাৰ প্ৰতিবাদ কৰিছিলোঁ। আৰু আপোনালোক সকলোৱে দেখিছিল যে অসম বিধানসভাত শূন্যকালীন ঘণ্টাত মই এনকাউণ্টাৰ সংক্ৰান্তত যি প্ৰতিবাদ কৰিছিলোঁ, মুখ্যমন্ত্ৰী মহোদয়ে মোক কটাক্ষ কৰিও কিছুমান কথা কৈছিল। তাৰপিছত দেখা গ'ল যে অসমত আৰু বহুকেইটা এনকাউণ্টাৰ তাৰপিছত হ'ল, কিন্তু তেতিয়া অধিকাংশ ধৰ্মীয় সংখ্যালঘু মুছলমান সম্প্ৰদায়ৰ লোক এনকাউণ্টাৰৰ বলি হৈছিল কাৰণে অসমৰ বহু লোকে অৰ্থাৎ বিজেপিৰ সমৰ্থকসকলে উল্লাস প্ৰকাশ কৰিছিল আৰু তেওঁলোকে সমৰ্থন কৰিছিল, অসম আৰক্ষীক মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছিল। আৰু আজি দেখিছোঁ যে সেই লোকসকলেই, এটা সময়ত যিসকলে এনকাউণ্টাৰক সমৰ্থন কৰিছিল বা অসম আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছিল, আজি তেওঁলোকেই এনকাউণ্টাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ কৰিছে, ৰাজপথত ওলাই আহিছে। আৰু অসম বিধানসভাত মই এই বিষয়টো যেতিয়া উত্থাপন কৰিছিলোঁ, তেতিয়া মই কৈছিলোঁ যে এনকাউণ্টাৰ যদি অসম আৰক্ষীক এইটো কৰ্তৃত্ব দিয়া হয়, তেনেহ'লে যিসকল অপৰাধী তেওঁলোকৰ উপৰিও কেতিয়াবা হয়তো নিৰ্দোষী লোক বা নিৰপৰাধ লোকো এনকাউণ্টাৰৰ বলি হৈ যাব পাৰে। গতিকে এই ব্যৱস্থাটো অসমত আৰক্ষী ৰাজ বা পুলিচ ৰাজ অসমত প্ৰৱৰ্তন হ'ব দিব নালাগে। কিন্তু তেতিয়া বহুতে মোক সমালোচনা কৰিছিল, তেতিয়া মোক যিসকলে সমালোচনা কৰিছিল, আজি কিন্তু তেওঁলোকে এনকাউণ্টাৰৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হোৱা আমি দেখা পাইছোঁ। গতিকে বিষয়টো অতি বিতৰ্কিত বিষয় আৰু আমি বিচাৰোঁ যে অপৰাধীসকলক শাস্তিবিধানৰ কাৰণে যিহেতু আইনী ব্যৱস্থা আছে, সাংবিধানিক ব্যৱস্থা আছে, গতিকে এনেকৈ ভুৱা এনকাউণ্টাৰৰ ব্যৱস্থাটো অসমৰ পৰা লুপ্ত হ'ব লাগে আৰু আইনী প্ৰক্ৰিয়াৰে অপৰাধীসকলক শাস্তিবিধান কৰাৰ প্ৰক্ৰিয়াটো অসমত চলিব লাগে। আৰু আমি অসমত কেতিয়াও পুলিচ ৰাজ বা আৰক্ষী ৰাজ নিবিচাৰোঁ। অসমত আমি আইনৰ শাসন আমি বিচাৰোঁ। গতিকে অসম চৰকাৰক আমি আহ্বান জনাইছোঁ যাতে এই নীতি পৰিৱৰ্তন কৰা হয় আৰু অসমত যাতে আইনী প্ৰক্ৰিয়াৰে আৰক্ষীক শাস্তিবিধান কৰাৰ ব্যৱস্থাটো কৰা হয়। নহ'লে অনাগত দিনত হয়তো এই এনকাউণ্টাৰৰ বলি আৰু বহু ভাল নিৰপৰাধ লোক তেওঁলোক হ'ব পাৰে। গতিকে এই বিষয়টো মই ৰাজ্য চৰকাৰক অনুৰোধ জনাইছোঁ। ধন্যবাদ।